বঙাইগাঁওটো আমি এইটো তৃতীয়, ইয়াৰ পিছত আৰু এটা ৰাস্তা ধৰিছোঁ। আৰু ইয়াৰ টেকন'লজিটো হ'ল আমাৰ চেলফিল। চেলফিল মানে হৈছে HDFE, আপোনাৰ হাই ডেনচিটি পলি ইথেলিন, যিটো চিট, এই চিটটো ইয়াত ব্যৱহাৰ কৰা হৈছে। এই চিটবিলাকৰ যিটো থিকনেছ, এই থিকনেছটো হ'ল 0.22 mm পৰা 0.25 mm পৰ্যন্ত থাকে। আৰু হাইটটো আপোনালোকে দেখিলে গম পাব, ইয়াতে আমি 10 cm ইউজ কৰি আছোঁ, 10 cm হাইট। এতিয়া প্ৰথম কথা হ'ল, আপুনি মোক সুধিব পাৰে যে আপোনালোকে এইটো কনচেপশ্যন কিয় ল'লে, এইটো টেকন'লজি কিয় ব্যৱহাৰ কৰিলে। এই টেকন'লজিটো আমি ৰুৰেল ৰোডছত এইকাৰণে ব্যৱহাৰ কৰিলোঁ যে অলৰেডি আমাৰ দেখিছে প্ৰাকৃতিক ভাৰসাম্য নোহোৱা হৈ গৈছে। পাহাৰৰ শিল বালি নোহোৱা হৈ প্ৰাকৃতিক ভাৰসাম্য নোহোৱা হৈছে, যাৰ ফলত আজি কিছুদিন আগতে আমি দাৰ আঠকুৱাকৰ সন্মুখীনো হ'লোঁ। এতিয়া এই টেকন'লজিটোত আমি WBM ৱাটাৰ বান মেকাডম যিটো পদ্ধতি, ইয়াতে এইটো ট'টেলি আমি এভইড কৰি চলিব পাৰোঁ। আৰু তাৰ পৰিৱৰ্তে অনলি আমি ইয়াতে GSB ব্যৱহাৰ কৰিছোঁ, আৰু GSBৰ ওপৰত চিধা চিধি আমি এই চেলফিলটো ইউজ কৰিছোঁ। চেলফিল ইউজ কৰাৰ পদ্ধতিটো হ'ল স্পাইকেৰে আমি চেলফিলবিলাকক টাইট কৰি, টেনচনেলি ইয়াক টাইট কৰি আমি আমাৰ ৰিকুৱাৰ্ড ডেপ্থ, ৰিকুৱাৰ্ড উইথ যিখিনি লাগে এইখিনি আমি বনাই ল'লোঁ। বনাই লৈ পেলাই M30 কংক্ৰিট, এই কংক্ৰিটটো আমি মিক্সিং কৰি ইয়াত লেবাৰৰ দ্বাৰাই আমি ব্যৱহাৰ কৰিব পাৰোঁ। তো এইখিনি কৰিলে ইয়াৰ আমাৰ মেইন এডভান্টেজটো হ'ল যে আমাৰ যিটো এগ্ৰিগেট যিটো লাগে, এই এগ্ৰিগেট আমি কনভেনশ্যনেল যিটো CC ৱৰ্ক আছে, CC পেভমেণ্ট আছে, ইয়াতকৈ আমি মোটামুটি 50% এগ্ৰিগেট আমি কমকৈ ব্যৱহাৰ কৰিলেও হৈ যায়। এইটো এটা ডাঙৰ এডভান্টেজ। আৰু এটা ডাঙৰ এডভান্টেজ পাব কি, ইয়াত যিবিলাক চেলফিল আছে, চেলফিলবিলাকত আমাৰ যিটো জইণ্ট, এক্সপানশ্যন জইণ্ট, ইয়াত আমাক দৰকাৰ নাই, ইয়াত নিজে নিজে এইবিলাকে ক্ৰিয়েট হৈ গৈছে। যাৰ ফলত ইণ্ডিভিজুৱেল যদি এটা ব্লক আমাৰ ভৱিষ্যতে ডেমেজ হয়, তেতিয়াহ'লে সেই ইণ্ডিভিজুৱেল ব্লকটো আমি উঠাই দি নতুনকৈ আকৌ কংক্ৰিট ব্যৱহাৰ কৰি দিলে হৈ গ'ল। কিন্তু জেনেৰেল কনভেনশ্যনেল যিটো আমি পেভমেণ্ট কৰি আছোঁ, CC পেভমেণ্ট, তাত যদি আপোনাৰ এটুকুৰ ঠাই বেয়া হৈ যায়, তেতিয়া গোটেই কমচে কম 10 মিটাৰ 15 মিটাৰ গোটেইখিনি আমি ডিছমেণ্টেল কৰিব লাগিব। ডিছমেণ্টেল কৰি পেলাই আমি এইটো বনাব লাগিব। এইটো আৰু আমাৰ বঙাইগাঁৱত কিন্তু এইটো তৃতীয় প্ৰজেক্ট, 3 নম্বৰ কাম আমাৰ এইটো চলি আছে। আগৰ যি দুটা কমপ্লিট হৈছে, এইটো মানুহে খুব ভাল পাইছে আৰু মানুহে আমাক উৎসাহিত কৰিছে যে এনেকুৱা ধৰণৰ কাম আমাক প্ৰয়োজন আছে। প্ৰকৃতিৰ লগত সংগতি ৰাখি পেলাই যদি আপোনালোকে কাম কৰে PWD ডিপাৰ্টমেণ্টে, তেতিয়া গোটেই এনভাইৰনমেণ্টটোত আমি যিটো এটা প্ৰদূষণ হৈ আছে, এনভাইৰনমেণ্টটো আমি ৰক্ষা কৰাৰ কাৰণে সফল হ'ম। এইটো ৰাস্তা আমাৰ যেনেকৈ অৱস্থা আছিল, এক কমৰ পানীত গৰু লৈ যাব লাগে, পথাৰত গ'লে এক কমৰ পানীত যাব লাগে, সেই বস্তুটো আজি আমি ঘৰৰ চোতালত পানী, কিন্তু ৰাস্তাত আমাৰ পানী নাই। এইটোৰ কাৰণে ৰাইজে গোটেইখনে ছাপৰ্ট কৰিছে, ভাল পাইছে। নতুন পদ্ধতি আহিছে, এইয়ে ফাৰ্ষ্ট আমাৰ এইখিনি অঞ্চলত। আৰু যদি বেলেগত হৈছে ক'ব নাপাওঁ, কিন্তু আমাৰ ইয়াত ইয়ে ফাৰ্ষ্ট। আপোনালোকে এইটো পদ্ধতি আপোনালোকে ভাল পাইছেনে? ভাল পাইছোঁ।